যিহেতু নতুন বছৰ হয় সেই শিৱ বাবা দৰ্শন কৰিবলৈ আহিলোঁ ঘৰৰ ওচৰৰ শিৱ মন্দিৰতে আৰু এয়া বাইদেউটোৱে এয়া ধূপ চাকি দেখি লৈ লৈছোঁ এতিয়া যাম মন্দিৰলৈ ইংৰাজী নৱবৰ্ষৰ হিয়া ফুৰা উলহ যাচিলোঁ সকলোকে সকলোৰে যাতে মংগল হওক গোটেই বছৰটো ভাল হওক তাৰে কামনা কৰিলোঁ আজি যিহেতু জানুৱাৰী 1 তাৰিখ হয় সেয়ে মই আহিলোঁ মোৰ ঘৰৰ ওচৰৰ শিৱ মন্দিৰ ভাগলৈ আৰু সেৱা কৰা হৈ গ'ল ইতিমধ্যে ॐ शुद्ध देवताय नमः
ওম জয়ন্তী মঙ্গলা কালী ভদ্রকালী কপালিনী দুর্গা শিবা কমলাকাত্রী সারাশ্বদেশ সরচন্দ্রনন্দ পুষ্পনম রক্ষা কালিকাই নম ওম জয়ন্তং দেবী চান্দে জয় কুতাপ কারুণী জয় সর্বকাত্রী দেবী কালরাত্রী নমস্তে ওম মহিষ অগ্নি মহামায় চান্দেন্দ মালিনী আইজয় বিজয় দেবী দেবী নমস্তে ওম জয়ন্তী মঙ্গলা কালী ভদ্রকালী কপালিনী Thank you.